নগাঁত এগৰাকী মহিলা সন্ধানহীন, থানাত এজাহাৰ দাখিল পৰিয়ালৰ। নগাঁও চহৰৰ দক্ষিণ হৈবৰ গাঁৱৰ এগৰাকী মহিলা চিত্ৰলেখা দাস 7 অক্টোবৰৰ পৰা সন্ধানহীন হৈ আছে। চিত্ৰলেখা দাস এগৰাকী গৃহিণী কাম কৰা বুলি জানিব পৰা গৈছে। সেইদিনা গৃহিণী কামৰ সন্ধানত নগাঁৱৰ লক্ষ্মীনগৰত ওলাই অহাৰ পাছৰে পৰা সন্ধানহীন হৈ আছে চিত্ৰলেখা দাস। পৰিয়ালৰ লোকে বহু বিচাৰ খোচাৰ কৰিও চিত্ৰৰ কোনো সন্ধান লাভ কৰিব নোৱাৰাত স্থানীয় হৈবৰ গাঁও আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে যদিও এই পৰ্যন্ত আৰক্ষীয়ে মহিলাগৰাকীৰ কোনোধৰণৰ সুংসূত্ৰ উলিয়াব পৰা নাই। কোনোলোকে যদি চিত্ৰলেখা দাসক দেখা পায় তেনেহ'লে 9101377974 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে মাতৃয়ে। আজি 7 তাৰিখে মোৰ ছোৱালীয়ে নিজৰ গৃহৰ পৰা কাম কৰিম বুলি ওলাই গৈছিলে, কিন্তু দক্ষিণ হৰবগাঁও, এখন দক্ষিণ হৰবগাঁও, দক্ষিণ হৰবগাঁও তাৰ নিবাসী, টি ৰোডত এঘৰ মানুহৰ ঘৰত কাম কৰে। তাত তাই 9:30 বজাত কাম কৰিব ওলাই গৈছিলে, গতিকে 9:30 বজাৰ পৰা তাই ঘৰ সোমায় 6:30, কিন্তু আমি তাই কালি 6:30 ঘৰ নোসোমোৱাৰ কাৰণে আমি বিচাৰ খোচাৰ কৰিলোঁ। বিচাৰ খোচাৰ কৰি আমি কাম কৰা জেগাটো গৈছোঁ, তাতো মালিকে কৈছে যে ইয়াত অহা নাই। তেতিয়া আমি সন্দেহত মানে ক'ৰবাত নিৰ্দেশ হৈছে বুলি আমি সৰবগাঁও থানাত এজাহাৰ দিছোঁ। এতিয়া আমি সৰবগাঁও থানাত আমি মানে অনুৰোধ কৰিছোঁ যাতে মোৰ ছোৱালীজনী যেনেভাৱে হয় তেনেভাৱে বিচাৰ খোচাৰ কৰি পেলাই যাতে উলিয়াই দিয়ে। News Next Report, News Nest.